AIDFৰ এগৰাকী বিয়াগুম নেতা AIDFৰ কে বিয়াগুম নেতাগৰাকীৰ এটা অশ্লীল ভিডিঅ' ভাইৰেল হৈ পৰিছে এগৰাকী যুৱতীৰ হৈতে অশ্লীল কথা বতৰা আৰু অশ্লীল কুকৰ্ম কৰাৰ ভিডিঅ' ভাইৰেল হৈ পৰাৰ পিছতে এটা লজ্জানত হৈছে AIDF দল মৌলানা বদৰউদ্দিন আজমলৰ খাস মানুহৰ অশ্লীল ভিডিঅ' ভাইৰেল হৈ পৰিছে কেন্দ্ৰীয় কমিটিৰ সাধাৰণ সম্পাদক ভিডিঅ' ভাইৰেল হোৱাৰ পাছতে বহিষ্কাৰ কৰা হৈছে মৌলানা এনামুল্লাহক ভাইৰেল হৈছিল এগৰাকী যুৱতীৰ সৈতে অশ্লীল ভিডিঅ' AIDFৰ কেন্দ্ৰীয় কমিটিৰ সম্পাদক মৌলানা এনামুল্লাহ পদে নিকৃষ্ট কাণ্ড কৰিছে ছবছৰৰ বাবে বহিষ্কাৰ কৰিছে এনামুল্লাহক AIDFে ভিডিঅ' ভাইৰেল হোৱাৰ পাছতে বহিষ্কাৰ কৰিবলৈ বাধ্য হৈছে মৌলানা এনামুল্লাহক এগৰাকী যুৱতীৰ সৈতে অশ্লীল ভিডিঅ' তেওঁৰ ভাইৰেল হৈ পৰিছিল আৰু এগৰাকী এনামুল্লাহ এই ভিডিঅ'টো ইমানেই অশ্লীল যে আমি আপোনালোকক দেখুৱাব নোৱাৰোঁ আৰু সেই ভিডিঅ' কলিংটোৰ কেইখনমান আমি ফটোগ্ৰাফছে আপোনালোকক দেখুৱাইছোঁ য'ত যুৱতীগৰাকীৰ চেহেৰা আমি ঢাকি দিবলৈ বাধ্য হৈছোঁ অতি অশ্লীল কাণ্ড কৰিছিলে এই ভিডিঅ'টোত আৰু বৰ্তমান ৰাইজৰ মোবাইলৰ হাতে হাতে মোবাইলে মোবাইলে ভাইৰেল হৈ পৰিছে এইগৰাকী এনামুল্লাহৰ এই ভাইৰেল ভিডিঅ' ইয়াৰ পিছতে এই মুহূৰ্তত বৰখাস্ত কৰিছে এইগৰাকী এনামুল্লাহ AIDFৰ ফালৰ পৰা এই মুহূৰ্তত তেওঁ বৰখাস্ত কৰা হৈছে এই সৰ্বভাৰতীয় সংযুক্ত গণতান্ত্ৰিক মৰ্চা ফালৰ পৰা তেখেতক এই ভিডিঅ'ৰ বাবে বৰখাস্ত কৰিবলৈ দলটো বাধ্য হৈছে কিন্তু এগৰাকী সাধাৰণ সম্পাদকৰ এনে কুকৰ্মই লজ্জানত কৰিছে AIDF দলো মৌলানা বদৰউদ্দিন আজমলৰ অতি ঘনিষ্ঠ এইগৰাকী মৌলানা এনামুল্লাহক অৱশেষত বৰখাস্ত কৰিছে আজমল ভাতৃদ্বয় অতি ঘনিষ্ঠ বুলি পৰিচিত AIDFৰ কেন্দ্ৰীয় কমিটিৰ সাধাৰণ সম্পাদক অশ্লীল ভিডিঅ' ভাইৰেল হৈ পৰিছে মোবাইলে মোবাইলে বিয়পি পৰিছে সেই অশ্লীল ভিডিঅ' ভিডিঅ' ভাইৰেল হোৱাৰ পাছতে বহিষ্কাৰ কৰিবলৈ বাধ্য হৈছে মৌলানা এনামুল্লাহক AIDFৰ